নমস্কাৰ সকলোলৈকে আন্তৰিক অভিনন্দন জনালোঁ। আজিৰ আলোচনাৰ বিষয় মোষ্ট ইউজফুল মাইক্ৰ'চফ্ট ৱৰ্ড শ্বৰ্টকাট কি। মাইক্ৰ'চফ্ট ৱৰ্ডত কাম কৰিবলৈ কিছুমান শ্বৰ্টকাট কি ব্যৱহাৰ কৰিব পাৰি যিবোৰ নাজানিলে কম্পিউটাৰ শিক্ষাত এজন পাৰদৰ্শী ব্যক্তি হিচাপে চিনাকি দিব নোৱাৰি। আমাৰ এই আলোচনাই কম্পিউটাৰ শিক্ষাৰ লগত জড়িত সকলোকে কিছু উপকৃত কৰিব পাৰিলে আমিও উৎসাহিত হ'ম। সকলোলৈকে অনুৰোধ, আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লওক, তেতিয়া আমাৰ ভিডিঅ'সমূহ সময়মতে পাই থাকিবলৈ সুবিধা হ'ব। আজি আমি মাইক্ৰ'চফ্ট ৱৰ্ডত ব্যৱহাৰ হোৱা শ্বৰ্টকাট কীসমূহ এৰ পৰা ক্ৰম অনুসৰি আৰম্ভ কৰিবলৈ যত্ন কৰিছোঁ। কণ্ট্ৰল এ শ্বৰ্টকাট কীৰ জৰিয়তে পৃষ্ঠাবোৰত লিখা শব্দবোৰ শব্দ বা বাক্য ছিলেক্ট কৰিব পাৰি। কণ্ট্ৰল এ শ্বৰ্টকাট কী ব্যৱহাৰ কৰি কেনেকৈ ছিলেক্ট কৰা হয় দেখুৱাইছোঁ, আৰু ডিছিলেক্ট কৰিবলৈ মাউছ কাৰ্চাৰডাল ছিলেক্ট কৰা আখৰখিনিৰ বাহিৰত ৰাখি ক্লিক কৰিলেই ডিছিলেক্ট হৈ পৰিব। কোনো এটা শব্দ, বাক্য বা পৃষ্ঠাটোত লিখা সকলোখিনি বাক্য ছিলেক্ট কৰি কণ্ট্ৰল বি টিপি দিলে আখৰখিনি বোল্ড হৈ পৰিব। আমি ছবিত দেখুওৱাৰ ধৰণে প্ৰথমে ছিলেক্ট কৰিম আৰু কণ্ট্ৰল বি টিপি দিলে দেখিব আখৰখিনি বোল্ড হৈ পৰিব। কোনো এটা শব্দ, বাক্য বা পৃষ্ঠাটোত লিখা সকলোখিনি বাক্য ছিলেক্ট কৰি কণ্ট্ৰল চি টিপি দিলে আখৰখিনি কপি হৈ পৰে। মাথো কণ্ট্ৰল চিৰে কপি কৰাৰ আগতে লক্ষ্য কৰিব আখৰখিনি ছিলেক্ট কৰা হ'ল নে নাই, ছিলেক্ট নহ'লে কপি নহ'ব। কণ্ট্ৰল ডি শ্বৰ্টকাট কি ব্যৱহাৰ কৰিলে অপেন দা ফ্ৰণ্ট প্ৰিফাৰেন্স উইণ্ড' এখন ওলাই আহিব, তাৰ জৰিয়তে ফ্ৰণ্ট ষ্টাইল চেঞ্জ কৰা কাম কৰিব পাৰিব। কণ্ট্ৰল ডি শ্বৰ্টকাট কি ব্যৱহাৰ কৰিলে ওলোৱা উইণ্ড'খন আমি সুন্দৰকৈ দেখুৱাই দিছোঁ। কণ্ট্ৰল ই শ্বৰ্টকাট কীৰ জৰিয়তে এলাইন দ্য লাইন অৰ ছিলেক্ট টেক্সট টু দ্য চেণ্টাৰ অৱ দ্য স্ক্ৰীন, অৰ্থাৎ বাক্যৰ এটা শাৰী বা পৃষ্ঠাটোৰ সকলোখিনি বাক্য ছিলেক্ট কৰি স্ক্ৰীনৰ সোঁমাজত সংস্থাপিত কৰিব পাৰোঁ। কণ্ট্ৰল এফ শ্বৰ্টকাট কীৰ ব্যৱহাৰ কৰিলে অপেন ফাইণ্ড বক্সটো ওলাব, তাত পৃষ্ঠাটোত লিখা কোনো শব্দ বিচাৰিবলৈ শব্দটো টাইপ কৰি ফাইণ্ড নেক্সটত ক্লিক কৰিলে শব্দটো ওলাই পৰিব। কণ্ট্ৰল জি ব্যৱহাৰ কৰিলে এই ডায়লগ বক্সটো ওলাব, তাত পেজ নাম্বাৰ, লাইন, ছেকশ্যন আদি এণ্টাৰ কৰি কাৰেণ্ট লোকেশ্যনটো জানিব পাৰোঁ। কণ্ট্ৰল এইচ ব্যৱহাৰ কৰিলে ওলোৱা ফাইণ্ড এণ্ড ৰিপ্লেচ ডায়লগ বক্সত ফাইণ্ড হোৱাটত কোনো এটা শব্দ লিখি সেইটোৰ পৰিৱৰ্তে সেই স্থানত কি শব্দ লাগে সেইটো ৰিপ্লেচ উইথত লিখি অনায়াসে কণ্ট্ৰল আই ব্যৱহাৰ কৰি কোনো এটা বাক্য বা বাক্যৰ শাৰী ইটালিক কৰিব পাৰোঁ। কণ্ট্ৰল জেৰ জৰিয়তে আমি এলাইন দ্য ছিলেক্টেড টেক্সট অৰ লাইন টু জাষ্টিফাই দ্য স্ক্ৰীন, অৰ্থাৎ আমি ছিলেক্ট কৰা টেক্সট বা লাইনসমূহ স্ক্ৰীনত জাষ্টিফাই কৰিব পাৰোঁ। কণ্ট্ৰল কে ব্যৱহাৰ কৰি ইনচাৰ্ট এ হাইপাৰ লিংক কৰিব পাৰি, আমি সেইটো সুন্দৰকৈ ছবিত দেখুৱাই দিছোঁ। কণ্ট্ৰল এলৰ ব্যৱহাৰ কৰি এলাইন দ্য ছিলেক্টেড টেক্সট অৰ লাইন টু দ্য লেফ্ট অফ দ্য স্ক্ৰীন, অৰ্থাৎ আমি ছিলেক্ট কৰা টেক্সট বা লাইনসমূহ বাওঁফাললৈ নিবলৈ সক্ষম হওঁ। কণ্ট্ৰল এম ব্যৱহাৰ কৰি আমি পেৰেগ্ৰাফৰ ইনডেণ্ট সলনি কৰিবলৈ সক্ষম হওঁ। এইটো অতি জৰুৰী, কিয়নো পেৰেগ্ৰাফ এটাৰ সন্মুখত ফটো এখন বা তেনে কোনো সংস্থাপিত কৰিবলৈ কিছু ঠাইৰ প্ৰয়োজন হ'লে এই প্ৰক্ৰিয়া কৰিবলগীয়া হয়। আমি ছবিত সুন্দৰকৈ দেখুৱাই দিছোঁ। কণ্ট্ৰল এনৰ জৰিয়তে আমি অপেন্স নিউ অৰ
ব্ল্যাঙ্ক ডকুমেন্ট এখন উলিয়াবলে সক্ষম হও। আপুনি কন্ট্রোল টু টিপি এন টু টিপি দিয়ক, দেখিব এখন নতুন উইন্ডো ওলাই আহিব। আমি ছবিত সুন্দরকৈ দেখুৱাই দিছোঁ। কন্ট্রোল ও শর্টকাট কি ব্যবহার করে ওপেন্স দ্য ডায়লগ বক্স অর পেজ ফর সিলেক্টিং এ ফাইল উলিয়াব পাৰি। আমি কন্ট্রোল ও টিপি দিম, তেতিয়া দেখিব এই ডায়লগ বক্সটো ওলাই আহিছে। আমি তাত দেখা প্রয়োজনীয় ফাইল ক্লিক করে নতুন ফাইল উলিয়াব পাৰোঁ। কন্ট্রোল পি শর্টকাট কি ব্যবহার করে ওপেন দ্য প্রিন্ট উইন্ডো উলিয়াব পাৰোঁ, যিখনত প্রিন্টৰ সকলো তথ্য থাকে। কন্ট্রোল কিউ শর্টকাট কি ব্যবহার করে ইউজ টু রিমুভ দ্য প্যারাগ্রাফস ফর্মেটিং ইন মেনি প্রোগ্রামস করিব পাৰো। ইয়াক কেনেকৈ করিব পাৰি আমি ছবিত দেখুৱাই দিছো। কন্ট্রোল আৰৰ জৰিয়তে এলাইন দ্য সিলেক্টেড টেক্স অর লাইন টু দ্য রাইট অব দ্য স্ক্রিন করিব পাৰো। কন্ট্রোল এসর ব্যবহার করে সেভ দ্য ওপেন ডকুমেন্ট করিব পাৰো, অর্থাৎ আমি করা ওপেন ডকুমেন্টটো সেভ করিব পাৰো। কন্ট্রোল টি ব্যবহার করে ক্রিয়েট এ হ্যাঙ্গিং ইনডেন্ট করিব পাৰো। কন্ট্রোল ইউ ব্যবহার করে আন্ডারলাইন দ্য সিলেক্টেড টেক্স করিব পাৰো, অর্থাৎ আমি সিলেক্ট করা অংশটো কন্ট্রোল ইউ ব্যবহার করে আন্ডারলাইন দিব পাৰো। কন্ট্রোল ভি ব্যবহার করে আমি কপি করা শব্দ বাক্য আদি পেস্ট করিব পাৰো। কন্ট্রোল ডব্লিউ ব্যবহার করে কারেন্ট ওপেন উইন্ডোখন ক্লোজ করিব পাৰো। আমি বিষয়টো ছবিত দেখুৱাই দিছো। কন্ট্রোল এক্স ব্যবহার করে সিলেক্ট করা অংশ সমূহ কাটিব পাৰো। শেষত সকলোলৈকে অনুরোধ, আরোহণ কম্পিউটার এডুকেশনের ইউটিউব চ্যানেলটো সাবস্ক্রাইব করে লোক, তেতিয়া আমার ভিডিও সমূহ সময়মতে পাই থাকিবলৈ সুবিধা হবো।